জীৱশ্ৰেষ্ঠ মানুহৰ নিকৃষ্টতম কাণ্ড। গোলাঘাটৰ বকিয়াল বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত এখন চাহ বাগিচাত আজি পুৱা প্ৰায় 11 বজাত এটা 3 বছৰীয়া নাহৰ ফুটুকী বাঘ খপিয়াই হত্যা কৰা হয়। বাঘটোৰ আক্ৰমণত গুৰুতৰভাৱে আহত বাগিচাৰ কৰ্মৰত শ্ৰমিক ৰামেশ্বৰ মাঝী, দীপক লাকৰা, ধনীৰাম সুৰেণ, গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আন এজন ব্যক্তি বিশাল মাঝীক প্ৰাথমিক চিকিৎসা দিয়া হয়। মৃত নাহৰ ফুটুকীটো মৰণোত্তৰ পৰীক্ষাৰ অন্তত গোলাঘাটৰ বনাঞ্চলিক কাৰ্যালয়ত দাহ কৰা হয়। গোলাঘাটৰ ডি এফ অ'ই ঘটনাটোৰ তদন্ত ঘোষণা কৰিছে। মোৰ কলনীৰ ভিতৰত চন্দ্ৰপুৰ এৰিয়াত ঘটনা এটা হৈছে। জানিব পৰা মতে এখন প্ৰাইভেট গাৰ্ডেনত লেবাৰে চাহ গছৰ কলম দি আছিলে, সেইখিনি সময়তে বাঘটো এটেক কৰে বুলি গম পাইছোঁ। এটেক কৰি এজন মানুহ ইঞ্জিয়'ৰ কৰিছে অলৰেডি, আৰু ছেল্ফ ডিফেন্সৰ কাৰণে মানুহে বাঘটো মৰা বুলি কৈছে। কিন্তু আমি এটা এনকোৱাৰী কৰিম, একচুৱেলি প্ৰপাৰ এনকোৱাৰী হ'ব লাগে, তেতিয়া আমি গম পাম। কিন্তু বয়সটো কিমান? 3 বছৰমান হ'ব বুলি। কোন জেগাত সংঘটিত হৈছে? চন্দ্ৰপুৰ বাগান। মানুহ বিজুলী বুলি গম পাইছে। এই তাতে মানুহ 4জন আঘাতপ্ৰাপ্ত হৈছে। আপুনি আৰু কি গম পাইছে যে কথাটো? এনেকুৱা খবৰ নাই, আৰু এইবিলাক একচুৱেলি ডিপ জংঘলত নাথাকে, সাধাৰণতে ফুটুকনীয়া এৰিয়াবিলাকত থাকে। মানুহৰ যিবিলাক আমাৰ ৰেচিডেঞ্চিয়েল এৰিয়া থাকে তাৰ ওচৰে পাঁজৰে এইবিলাক বাঘ থাকে ফুটুকনীত। এতিয়া এইবিলাক কি হ'ব গোটেই বিষয়টো? এনকোৱাৰীটো মানে কি লেভেলৰ এনকোৱাৰী হ'ব? আমি এতিয়া এ চি এফ লেভেলৰ এনকোৱাৰী হ'ব। এনকোৱাৰী কেনেকৈ কি হ'ল বস্তুটো আমি জানিবলৈ। এইটো বিজুলী ফেক্টৰী হেৰি পিছফালে, এই নহয় জানো, ৰমেশ শইকীয়াৰ ফেক্টৰী, চাহ ফেক্টৰী মানে সুন্দৰপুৰ। তাৰপিছত কেতিয়া হ'ল? 11:30 বজাত হৈছিলে। কেনেকৈ হ'ল? কেনেকৈ হ'ল মানে তাতে বাগানত সোমাই আছিলে বাঘটো। তাৰপিছতে বাঘটো তাতে কাম কৰি থকা মানুহ তাত ওলালে, ওলাই পেলাই চাই তাক ভালকৈ জখম কৰিছে। তাহাঁতি মানে বাচিবৰ কাৰণে সম্ভৱ ফেৰিব কৰোঁতে বাঘটো হাতটোতো তাহাঁতৰ হেৰি থাকেই, দাও থাকে যে, তাহাঁতি চাৰিটাই সেইটো হেৰি কৰি পেলাই বাচিবৰ কাৰণে এইটো কৰিছে। কলম গুটাই কাটিলে, ফলত বাঘটো মানে মৃত্যু হ'ল। কিমান বয়স আৰু কি বাঘ এইটো? এইটো নাহৰ পুতুকী বাঘ। বয়সটো প্ৰায় মিডিয়াম আৰু। মতা নে মতা? মতা মতা বাঘ হয়। লেবাৰক আক্ৰমণ কৰিছিলে নি? লেবাৰক আক্ৰমণ কৰিলে, চাৰিটাক আক্ৰমণ কৰিলে, 3টা বেছি হৈছে, সেইটো কাৰণে গোলাঘাটলৈ পঠাই দিয়া হৈছে। গোলাঘাট আনিলে। কেতিয়া হ'ল ঘটনাটো? ঘটনাটো 11:30 আৰু দিনত, কালি আজি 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 দিনৰ 11:30 বজাত। গোলাঘাটৰ পৰা প্ৰকাশ শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।